হ্যাঁ, পিকনিক যাই মোর লগতে যুদ্ধ এখন হল নয়। হ্যাঁ মোক এলাকায় বাজছে তোমার যুদ্ধ গেল, তোমার লগ বা হাক দিছিলো হ্যাঁ পিকনিকত। তোমার কাজে অকল করে হাল লাগছে গম পোনে, বেয়াকে মারছি আদন মুখ কেন দা। মই তোমাৰ নাম্বাৰটো সেনেকানে লৈছো হা, মই তোমাক খোলা খুলিকে কৈছো দাইদেৰে বুলি বেয়া নাপা, কিন্তু মোৰ লগত ল'ৰাটো আছে, সি মোক চিনি নাপায় এতিয়া। তেওঁলোকে মোক এলেকাই বাজছে, আমার তাত ফটো আছে, তুমি যদি কেস দিয়া একেলগে যাম আমি। মই কিন্তু চাইছো আমার দেউতাক চকু দুটা পুলাই দিছে। হেল্ল' হেল্ল' মাইক টেষ্টিং, কিন্তু মাইক টেষ্টিঙত মই এটা বস্তু চাইছোঁ। যোৱাকালি এটা কমিউনিটি পোষ্ট দিছিলোঁ য'ত আপোনালোক কৈছিলোঁ যে আপোনালোকে নেক্সট কাৰ কাৰ লগত প্ৰেংক কৰ লাগে। আপোনালোকে কৈছে নৰেন্দ্ৰ মোদী, জানি লিয়নি, তাৰপিছত হিমন্ত বিশ্ব শৰ্মা, আৰু বেলেগ নাই আৰু আৰু কৈছোঁ আৰু বহুত কৈছে তাৰ ভিতৰত ৰাখিম, কিন্তু নৰেন্দ্ৰ মোদী কোনে প্ৰেংক কল কৰে আৰু প্ৰভু মানুহ থাকে আৰু নৰেন্দ্ৰ মোদী প্ৰেংক কল। বাকী হিমন্ত বিশ্ব শৰ্মা কৈছে জুবিনদা কৈছে জুবিনদা কৰিম, 100K মানে হ'লে মই কিবা এটা কিনো মিলাম, প্ৰেং হিচাপে নহয়, প্ৰেং মই নকৰোঁ, কিন্তু কিবা এটাতো বনাম 100K স্পেচিয়েলত 1,00,000 হোৱাৰ পিছত জুবিনদাৰ লগত কিবা এটা বনাম, তেওঁলোকৰ লগত তেওঁলোকৰ টীমৰ লগত, তেওঁকতো ডাইৰেক্ট কানেক্ট কৰিব নোৱাৰিয়ে, তো সেইটো কাৰণে তেওঁলোকৰ টীমৰ লগত কানেক্ট কৰিব লাগিব। বাকী যি নহওক, আজি আমি প্ৰেংকল কৰিব গৈছোঁ প্ৰাণদীপ। যুদ্ধ গানটো ইমান বেছি ফেমাছ হৈ আছে গোটেই অল অসমত, যদি আমি মিউজিকৰ ট্ৰেণ্ডিং চাওঁ অসমীয়া গান, যুদ্ধ গানটো অল অভাৰ অসম 1 নম্বৰ ট্ৰেণ্ডিং। চ' সেই যুদ্ধ গানৰ প্ৰাণদীপদাক মই আজি প্ৰায় 2 বছৰ মানে 1 বছৰ হ'ল চাগে, একবাৰ কৰিছিলোঁ আপোনালোকৰ এই বহুত পুৰণাখিনি চাইছে। এইটো এটা প্ৰব্লেম, আপোনালোকে মানে এতিয়াৰ ভিউৱাৰ্ছখিনি আগৰখিনি মানে সেইচো বেলেগ বেলেগ হৈ গ'লতো, বা এতিয়াৰ নতুন বহুখিনি আপোনালোকে চাই আছে ভিডিঅ', তো আপোনালোকে মানে আগৰ কিছুমান বস্তু চোৱা নাই, তো আপোনালোকে কৈ থাকে যে এক কৰক তাক কৰক, তো যিহেতুকে আপোনালোকে কৈ আছে, তো আজি প্ৰাণদীপদাক কৰিম। লগতে প্ৰাণদীপদা বুলি নহয়, কমেণ্টত আপোনালোকে যোনে যোনে কমেণ্ট কৰিছে, জাক জাক কৰিছে, অলৰেডি কৰা হ'লেও মই আপোনালোকক ৰিকুৱেষ্ট ৰাখিব চেষ্টা কৰিম। বাকী আজি কৰিব গৈছোঁ প্ৰাণদীপদাক প্ৰেং এটা মদাহীৰ ৰূপত, দেখা যাওক কি হয়। ডক্টে হেল্ল' হেল্ল' অঁ ইস্কচমি হেৰি নেকি হে, এই যুদ্ধ প্ৰাণদীপটো নে যুদ্ধ যি গাইছিল আপুনি তেওঁ কৈছে নে? অঁ ইস্কচমি দেই, ইস্কচমি আচ্ছা সেইটোৱে ভালে হে ভালে ক'বা কৈছা, মই আপোনাৰ এতিয়া চাংচাৰী চিনি পাইনে আপুনি? আপনি যুদ্ধ গানটো গাইছিলে, ভাবিব লাগে দেখো গান এটা বনন্তে, আপনি গান এটা বনন্তে অলপ ভাবলি ভাল, বুঝিব নাই, মই ধন, মই তোমাক এনে ধন বুলি মাতিলেতো প্ৰব্লেম নাই, ধন বুলি মাতিলেতো অলপ প্ৰব্লেম নাই, ডাঙৰ হ'ম দে অলপ, আচ্ছা ধন আচ্ছা, মোৰ সৰু ল'ৰা কথা আছে হা, তেওঁ মানে কি মই যোৱাবাৰ পিকনিক গৈছিলোঁ, এই মানে এইবাৰ কথা কৈছোঁ, হ্যাঁ পিকনিক যাই মোৰ লগতো যুদ্ধ এখন হ'ল নহয়, হ্যাঁ মোক এলাকায় বাজছে তোমাৰ যুদ্ধ গেল, তোমাৰ লগ বা হাক দিছিলোঁ হা পিকনিকত, তোমাক আজি অকল কৰি হাল লাগছে গম পোৱা নে, মই তোমাক ভালকৈ কওঁ, মই মানে কি পিকনিক খাব গৈছিলোঁ হা ধন, মই তাতে ক'লোঁ যুদ্ধ গানটো কিমান শুনো অলপ বেলেগো শুন, মোক এনেকেই মানুহকেইটাই মাৰিছে ধন, মই যে কি কম, হ্যাঁ মই ক'লো কি অকণমান টাইমটো বন্ধ কৰ, মোক এনেকেই মাৰিছে ধন যুদ্ধ গানটো লগ বা আগদাগাৰালে, নহয় ধন মোৰ মুখ কাটি যাব, চলিটো চিনি নাপায়, মোৰ সৰু আপাটো মোক এতিয়া চিনি নাপাইছে, মোৰ মুখ কাণ মানে এনেকৈ মাৰিছে, হে বেয়াকৈ মাৰিছে আদন মুখ কাণ ওলাই,
এইটোতো বেয়া বেয়া কথা হ'ল নহয়। মই তোমাৰ নম্বৰটো হেংকাৰ লৈছো, মই তোমাক খোলা খুলিকে কৈছো দাইদেৰে বুলি, বেয়া নাপা কিন্তু। মোৰ লগত ল'ৰাটো আছে, সি মোক চিনি নাপায় এতিয়া। হ'ব মৰমৰ বুলিহে কৈছিলো, কাজিয়া কৰিলে নাই কৰা নহয়। তেওঁলোকে মোক এনেকৈ বাজিছে, মোৰ লগত মোৰ ল'ৰাটো এতিয়া চিনি নাপায়। তেওঁক তুমি কিবা এটা কৈ নিদিয়া, ৰবা মই ল'ৰাটোক দিছো। হেল্ল' হেল্ল' নমস্কাৰ নমস্কাৰ প্ৰাণিতা, মই মানে আমাৰ দেউতাক তেওঁলোকে মাৰিছে। এতিয়া মইতো আমাৰ ঘৰৰ মানে ময়ো প্ৰথমতে চিনি পোৱা নাছিলোঁ সেইটো, যে আমাৰ দেউতা এনেকৈ তেওঁক মানে মাৰিছে। মানে চকুটো ধৰিব পৰা নাই। এতিয়া আমি আমি হ'লো সৰু মানুহ, আমাক তেওঁলোকে গুৰুত্ব নিদিয়ে। তুমি কিবা এটা কৰিবা নেকি? আমাৰ তাত ফটো আছে, তুমি যদি কেছ দিয়া একেলগে যাম আমি। মই কিন্তু চাইছো আমাৰ দেউতাক চকু দুটা ফুলাই দিছে। আমি গলে মানে পচা খৰা আম বুলি ভাবে, মানুহে গুৰুত্বই নিদিয়ে। এক্টিং মানে এক্টিংটো ভাল লাগিছে বলো আৰু থিয়েটাৰৰ পুতেহৰ। মই দেউতাক দিছোঁ যাবাচোন। ভাইটি হেল্ল' তুমি কিবা এটা ব্যৱস্থা কৰি নিদিয়া, আমাৰ ঘৰখনত মুখ ওলাব নোৱাৰা অৱস্থা কৰি দিছে জাননে তুমি। কিবা এটা কৰিব লাগিব বুজিছা? তাকে ল'ৰাকেইটা চেহেৰাকেইটা মনত আছে নে ন? আছে। হয় হয়, এইটো মই সুধিব লাগিব কেলৈনো এনেকুৱা কৰিলে। মই তোমাক বেয়া পাই কিনেও কোৱা না, মই কৈছো কি ইমান গানটো লগে আছা, অকণমান ৰেষ্ট ল মানুহ কেতিয়া হয়নে ন, তুমিয়ে কৈছো। মোক এনেকৈ মাছি জন, মোক এনেকৈ মাছি, মই কি ক'ম, মোক পিছফালে বাদ দি লৈ আহিছে বাছতকে। আমাৰ গোটেইকেইটা ময়ো অলপ খাইছিলোঁ, মই মোৰ মিছা নকওঁ, মই তোমালোক খাই কিনে গৈছিলোঁ। এতিয়া এনেকৈ মাছি এতিয়া মোৰ বি মৰা নাই। পেৰাচিটামল কিবা কিবি দিছে, অকমান ও আৰ এছ চোৱাৰ এছ সেই আৰু। তুমি পে কৰি দিবা নে? ধন্যবাদ দেই, ধন্যবাদ ধন, ঠিক আছে ধন। তাকে ভাবছিলো মই, কৈছো বোলো এইটোত কিবা এটা থাকি হব ধৰত পৰিম। এক্টিংটো ঠিকে আছিল না? তুমি মোক তোমাৰ নেক্সট গানত ল'বাচোন, তেতিয়া মই চাগে কিবা চান্স পাম। এইটো কিন্তু মই সঁচাকৈ কৈছো, প্ৰেংক হিচাপে ভাল ভালে আছো দাদা, বাকী চিনি যি পাইছে ইমান দিন হ'ল, এক বছৰে হ'ল চাগে। থেংক ইউ দাদা, বাকী প্ৰাণদীপ দাক বেছি নাহে ন। বাকী প্ৰাণীটা বহুত ৰিকুৱেষ্ট আহিছিল যে তোমাৰ লগত প্ৰেংক লাগে, লগতে এটা মানে ইণ্টাৰভিউৰ কাৰণে কৈছিল ৰেডিঅ' ফৰ্ম পডকাষ্টৰ কাৰণে। মই ভাবিলোঁ যে এটা প্ৰেংক এটা কৰি চাওঁ,
তেতিয়া মানে অ তেতিয়া মানে কি মানুহ ইমানটা মানে কি ভিডিওটো হে নাপালেতো তেতিয়া হি মোৰ সাবস্ক্রাইব অল কম আছিল কিন্তু এতিয়া বহুত রিকোয়েস্ট আহি আছে দেখো চাই আছে আৰু জি হল সাবস্ক্রাইবার্স আছে ফলোয়ার্স আছে মই সকলোকে বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছো আৰু সকলোকে আগন্তে বহাগ বিহু শুভেচ্ছা জনাইছো যেতিয়া বিহু আহি আছে হয় আহি আছে হয় সকলো ভালে থাকক তাকে কামনা কৰিছো আৰু তোমাৰ চেনেলটো বহুত আগবাঢ়ি গৈছে দেখি দেখি থাকো কেতিয়াবা কেতিয়াবা সাবা সাবা তুমি চোৱা নেকি মাজে মাজে বাপৰে বাপ মোৰ কাৰণে বহুত ডাঙৰ কথা এইটো ভিডিঅ' চাবা তোমাক লিংকটো দি দিম ঠিক আছে প্ৰাণদীপ দা বহুত বহুত অঁ ঠিক আছে দাদা ভাই ইমান দিনে ইউটিউবৰে চিনি পাইছিল আজি প্ৰাণদীপ দাই নিজে ভিডিঅ' চাইছোঁ আৰু গমো পাইছে অকণমান চাইছে সেইটো বস্তু ভাল লাগিলে মই মানে আগবঢ়াব নোৱাৰিলোঁ লাষ্টৰ ফালে সেইটো অলপ প্ৰব্লেম হৈ গ'ল উপায় নাই কাৰণ ইমান ধুনীয়াকৈ সেই কৰি আছে আৰু গমেই পাই গৈছে ভাই এক্টৰগিলাখানে কি মাতগিলে গম পায় যতীন বৰা একদিন মই তি দুই বছৰ আগত কৈছিলোঁ নেক্সট কৈছোঁ তুমি ধীতিমান নে ডাইৰেক্ট কৈছে একদিন মাত্ৰ কথা পাতিছিলোঁ আজি ইয়াও গম পাইছে তো সেই আৰু আপোনালোকে কৈছিল সেইটো কাৰণে ছেকেণ্ড টাইম কৰিলোঁ ফাৰ্ষ্ট টাইম মই একবাৰ কৰিছিলোঁ আজি এক বছৰ দুবছৰ মানে হ'ল বাকী আপোনালোকৰ যদি ভাল লাগিল টপিকটো মানে কি মই এইবিলাক ভাবি কিনে কৰা নাই যি আছে ইয়াতে মনত এনেই আৰু কৰি দিছোঁ আপোনালোকৰ যদি ভাল লাগিল কমেণ্ট কৰি জনাব আৰু যদি মদাহীৰ পাত আৰু লাগে কৈ থাকিব ডক্টৰ বাই বাই নে কি লক্ষীদা অঁ ছাবস্ক্ৰাইবটো কৰি দিব